নলবাৰীৰ এখন গাঁৱলৈ আহিলে বগলীয়ে আদৰিব আপোনাক। গাঁওখনৰ মূল প্ৰৱেশপথৰ কাষতেই থকা বাঁহগছত আছে সহস্ৰাধিক বগলীৰ আশ্ৰয়স্থল। গাঁওখনৰ প্ৰৱেশপথতে আপুনি মুখামুখি হ'ব এই দৃশ্যৰ। পৰিভ্ৰমী বগলীবোৰ প্ৰতি বছৰে আহে নলবাৰীৰ আদৰ্শ গাঁও জলখানালৈ। গাঁওখনৰ খোপাত থকা শিৱ মন্দিৰ আৰু বাথৌ মন্দিৰ চৌহদতেই আশ্ৰয় লয় পৰিভ্ৰমী বগলীৰ জাকে। কেৱল বগলীয়েই নহয়, একেজোপা বাঁহতেই আছে পানী কাউৰীৰ জাক। ওখ ওখ বাঁহগছত বগলীয়ে বাঁহ সাজি পোৱালি যোগায় আৰু কিছুমান ইয়াতে থাকি দূৰ দূৰণিলৈ গুচি যায়। যদিহে আপুনি এই সময়ত টিহুৰ জলখানালৈ আহে, তেন্তে আপুনিও দেখিব এই দৃষ্টিনন্দন দৃশ্য। গাঁৱৰ ৰাইজে পৰিভ্ৰমী বগলীবোৰ সংৰক্ষণৰ কামত ব্ৰতী হৈ আছে। বিগত 10টা বছৰে এই অঞ্চলটোৰ আলহী হৈছে এই বগলীজাক। দৰ্শ গাঁও বুলি কোৱা হয় এইখিনি। আমাৰ এনে চুবুৰী, হপা চুবুৰী, দহ বছৰমানত বগলী থকা, মানে এতিয়া পোৱালি জগাব আহিছে, বাহিৰৰ পৰা আহে। আৰু আগতে ক'লা বগলীও আছিল, এতিয়া অলপ থকাৰ অসুবিধা হয়, অলপ কম কমকৈ আহে ক'লাটো, বগাটো থাকেই আৰু। আচ্ছা, নাই আমি বড়ো মানুহতো এইবিলাক খোৱায়ে, তথাপিতো আমাৰ ইয়াত আশ্ৰয় লোৱা হিচাপত আমাৰ ইয়াত ক্ষতি নকৰে, কোনো নামাৰে। ব্যৱস্থা নাই, কিন্তু আমি আৰু এনে চোৱা চিন্তা কৰি থাকোঁ, তলতো পৰি থাকে নিশিকে আপুনি। আৰু এইটো এই হপা বাথৌ মন্দিৰ আৰু শিৱ মন্দিৰ, সেই খুব ভাল লাগে। সকলো আমি এইবিলাক চাই থাকোঁ, ওচৰ চুবুৰীয়াখিনি চাই থাকোঁ। পোৱালি জগোৱা হ'লে এতিয়া খৰালি গুচি যাব, সিহঁতে লৈ যাব। পোৱালি 10 বছৰ, আমাৰ 10 বছৰটো হৈ গ'ল। আচ্ছা, আমি তেখেতবিলাক কোনোবা যদি নিবা খুজি আহে, তেখেতক আমি হাক দিওঁ। আচ্ছা, কিয় নালা এইগিলাখান নামাৰিব, প্ৰকৃতি বস্তু নামাৰিব বুলি কওঁ আমি। আচ্ছা, ইয়াতে মন্দিৰ এটাও আছে, মন্দিৰ দুটাকে আছে, কি কি মন্দিৰ আছে ইয়াতে? মন্দিৰ নাম আমাৰ এইটো বাথৌ মন্দিৰ আৰু শিৱ মন্দিৰ। দুইটা মন্দিৰৰ লগতে লাগি আছে, লাগি আছে। লৈ আহে, আহে মাৰুতি লৈ মাতান, মাৰুতি লৈ আহি মাতান, ছোৱালী পোৱালীবিলাক কিছুমানে লৈ আহে। সেইগিলাখান কি ধুনীয়াকৈ বগলী আহি আমাৰ সেইটো দেখা দেখাই লৈ গুচি যায়, কেমেৰা মাৰি লৈ যায়, কোনোবা সেনেকুৱা কাম চাই আছে।